অহা এক মে'ত অসমত 1,00,000 নিযুক্তি সম্পূৰ্ণ হ'ব। চৰকাৰৰ দায়িত্ব লোৱাৰ পিছতেই 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু আজি সদনৰ মজিয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে গৌৰৱেৰে ঘোষণা কৰিলে 1 মে'ত সম্পূৰ্ণ হ'ব 1,00,000 নিযুক্তিৰ প্ৰক্ৰিয়া। মতে ভাৰতৰ কোনখন প্ৰদেশত নিবনুৱা যুৱক যুৱতী নাই। এতিয়া প্ৰশ্ন হৈছে, নিবনুৱা যুৱক যুৱতী কংগ্ৰেছৰ দিনতো আছিলে, নিবনুৱা যুৱক যুৱতী এজিপিৰ দিনতো আছে, নিবনুৱা যুৱক যুৱতী বিজেপিৰ দিনতো থাকিব। কিন্তু প্ৰয়াস আৰু প্ৰচেষ্টা কেতিয়া চলিলে? 1,00,000 চাকৰি আমাৰ দৰে দুখীয়া ৰাজ্য এখনে দিব এই সদনত বহি থকা কোনোবা ব্যক্তিয়ে কেতিয়াবা কল্পনা কৰিছিল নেকি? আজি মই গৌৰৱেৰে ইয়াত উত্তৰ দিছোঁ যে মে' মাহৰ ভিতৰত আমি 1,00,000 চাকৰি দিয়াৰ কাম শেষ কৰি দিম। আৰু এই নিযুক্তিৰ লগে লগে অসমত বৰ্তমান নিবনুৱাৰ সংখ্যা হ্ৰাস হ'ল 12,36,299 জনলৈ। মই অত্যন্ত দায়িত্ব সহকাৰে ক'ব খোজোঁ যে অসমত 12,00,000 নিবনুৱা যুৱক যুৱতী আছে, 22,00,000ৰ পৰিসংখ্যা আমি পাৰ হ'লোঁ। অসমত আজি আমাৰ বিভাগৰ সূত্ৰমতে এতিয়া নিবনুৱা যুৱক যুৱতীৰ সংখ্যা আমাৰ 22,00,000 নহয়, আমাৰ নিবনুৱা যুৱক যুৱতীৰ সংখ্যা এতিয়া কমি আহি আমাৰ নিবনুৱা যুৱক যুৱতীৰ সংখ্যা হৈছে 12,36,299। কোনো ধৰণৰ দুৰ্নীতিৰ আশ্ৰয় নোলোৱাকৈ, কতো এটকাও উৎকোচ নোলোৱাকৈ সম্পূৰ্ণ স্বচ্ছভাৱে নিযুক্তি লাভ কৰিছে 1,00,000 নিবনুৱাই। এইখন অসমে আজি 1,00,000 চৰকাৰী চাকৰি দিয়াৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে উইদাউট এ ছিংগল কোৰ্ট কে। স্বচ্ছতাৰ ইয়াতকৈ ডাঙৰ নিদৰ্শন কতো একো নাই, এটা কোৰ্ট কে যোৱা নাই। আগতে অসম আছিল 12,00,000 টকা দিলোঁ, 18,00,000 দিলোঁ, এসময়ত এটা ACS APSৰ দাম 1 কোটি টকালৈকে উঠিছিল। আজি কোনখন ৰাজ্যই বুকুত ডাঠ কৰি ক'ব পাৰে যে মোৰ ৰাজ্যত চৰকাৰী চাকৰিত এটা টকাও ঘোচ লোৱা নহয়? শেহতীয়াকৈ লাচিত বৰফুকনৰ জন্ম জয়ন্তী উপলক্ষে আয়োজিত বিভিন্ন অনুষ্ঠানক লৈ বিৰোধীয়ে কৰিছিল সমালোচনা। সেয়েহে সদনৰ মজিয়াৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান, মহাবীৰ লাচিত বৰফুকনক বিশ্ব দৰবাৰত স্থাপন কৰিবলৈ যাওঁতে সেয়া ধনেৰে হিচাপ নকৰিব। ছত্ৰপতি শিৱাজীৰ সৰ্বোচ্চ প্ৰতিমা আজি মহাৰাষ্ট্ৰত নিৰ্মাণ কৰা হৈছে, আৰু আমি লাচিতৰ কথা কওঁতে তাক টকাৰে যুঁজ কৰা হয়। টকাৰ প্ৰতি যে কিমান টকা খৰচ কৰিলে অধ্যক্ষ মহোদয়, লাচিত বৰফুকনৰ ওচৰত ই এক কৃতজ্ঞ অসমীয়া জাতি, আৰু এই কৃতজ্ঞ অসমীয়া জাতিয়ে নিজৰ ঘামৰ টকাৰে বিশ্বৰ চুকে কোণলৈ যাব লাচিতৰ কীৰ্তি বিয়পাবলৈ। আৰু তাত যদি কোনোবাই আপত্তি কৰে, মই ক'ম তেওঁ জাতীয় চেতনা অকল মাত্ৰ টিভিৰ বুমত ভাষণ দিয়াত নহয়, জাতীয় চেতনা হৃদয়ৰ পৰা নিগৰিত হ'ব লাগিব। ঠিক সেইদৰে চৰাইদেউ মৈদামক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছাৰ কথাও দোহাৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে কটাক্ষ বিৰোধী দললৈ, আমি ইজিপ্তৰ ৰজাসকলৰ সেই সমাধিৰ কথা জানো যে মমৰ মাজত তেওঁলোকক কেনেকে জীৱন্ত কৰি ৰখা হৈছিল। আজি আহোম স্বৰ্গদেউসকলৰ সেই স্থাপত্যৰ কথা বিশ্বৰ বুকুত ক'বৰ বাবে স্বাধীনতাৰ 75টা বছৰ আমি অপেক্ষা কৰিবলগীয়া হ'ল। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতৰ একমাত্ৰ ৱৰ্ল্ড হেৰিটেজৰ নমিনেশ্যন হিচাপে আজি চৰাইদেউৰ মৈদামত মনোনীত কৰিছে। এষাৰৰ বাবেও কৃতজ্ঞতাৰ কথা কাৰো মুখৰ পৰা শুনিব নাপালোঁ। চৰাইদেউৰ ওচৰৰ পাজৰতে বিৰোধী দলৰ দলপতি থাকে, তেখেতৰ ভাষণত এটা শব্দ হ'লেও প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বাবে কৃতজ্ঞতাৰে নিগৰিত হ'ব বুলি আশা কৰিছিলোঁ। আজি অসমৰ কেইবাগৰাকীও মুখ্যমন্ত্ৰী সেই অঞ্চলৰ পৰা আহিছিলে, কিবা কাৰণত নহ'ল তাকো আমি মানি লৈছোঁ। কিন্তু আজি প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেই চৰাইদেউৰ মৈদামক ইউনেস্কোত ৱৰ্ল্ড হেৰিটেজৰ কাৰণে পঠালে। তাত দলৰ কথা নাই, এয়া জাতীয় চেতনাৰ কথা।
অসমৰ হেঁপাহৰ ৰঙালী বিহু, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান কিংবা মাজুলীৰ সত্ৰীয়া নৃত্য, এই সকলো অসমীয়া কৃষ্টি সংস্কৃতিক বিশ্বত প্ৰতিষ্ঠা কৰোৱাৰ ক্ষেত্ৰত আমাৰ জাতীয় দায়িত্ব আছে বুলিও সদনত দোহাৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰত্যেক বছৰে বিহু চাবৰ কাৰণে পৰ্যটনৰ সংখ্যা বৃদ্ধি পাব, অসমৰ বিহু জগত সভালৈ যাব। এয়া আমাৰ জাতিটোৰ বাবে কৃতজ্ঞতাৰ সময়, এয়া আমাৰ জাতিৰ কথা কোৱাৰ সময় বিশ্বৰ দৰবাৰত। আৰু এইখন চৰকাৰে দায়িত্ব লৈছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বটদ্ৰৱাৰ পৰা নীলাচল পৰ্বতৰ কামাখ্যাৰ পৰা শিৱসাগৰৰ ৰংঘৰৰ পৰা অসমৰ সাহসী ঐতিহ্যময় ইতিহাসত আমি বিশ্ব কম, আৰু সেই দায়িত্ব আমাৰ। বাগৰুম্বাৰ মাতৰ পৰা সত্ৰীয়া নৃত্যলৈকে অসমৰ পৰম্পৰাক আমি বিশ্বৰ বুকুলৈ আগবঢ়াই লৈ যাম, এয়া আমাৰ সংকল্প অধ্যক্ষ মহোদয়। অসমৰ শেহতীয়া অৰ্থনীতিৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, অন্য ৰাজ্যৰ তুলনাত বৃদ্ধি পাইছে অসমৰ জিডিপি। আজি অসমৰ জিডিপি এই বছৰ আমি 4,93,000 কোটি টকা স্পৰ্শ কৰিম, অহা বছৰ আমাৰ জিডিপিৰ প্ৰজেকশ্যন 5,50,000 কোটি টকা। আজি ইয়াত পাৰ কেপিটাৰ কথা কোৱা হৈছে, 75 বছৰৰ ভাৰত আৰু অসমৰ দূৰত্ব দুবছৰত হিমন্ত বিশ্ব শৰ্মাই মাৰিব নোৱাৰে, কিন্তু যোৱা বছৰ ভাৰতৰ পাৰ কেপিটা ডেভেলপ হৈছে বাই 14% এণ্ড আছাম হেজ গ্ৰ'ন বাই 17%। আজি সেই প্ৰতিযোগিতা মই বছৰৰ প্ৰতিযোগিতা কৰিব পাৰোঁ, 75 বছৰৰ প্ৰতিযোগিতা কৰিবৰ বাবে মই মোদীজীক ক'ব লাগিব যে মোদীজী কেইটামান দিন আপুনি থমকি ৰওক। আনকি বৰ্তমান ৰাজ্য চৰকাৰৰ কৰ্মচাৰীক কেন্দ্ৰীয় চৰকাৰৰ সহায় নোহোৱাকৈ কেৱল ৰাজ্য চৰকাৰৰ উপাৰ্জিত পুঁজিৰেই প্ৰতি মাহৰ 1 তাৰিখেই দৰমহা দিয়া হয় বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এয়া অসমৰ শক্তিশালী বিত্তীয় ভেটি। যোৱা বছৰলৈকে চৰকাৰী কৰ্মচাৰীক দৰমহা দিবলৈ আমি কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰশীল আছিলো, এতিয়া আমাৰ পুঁজিৰে আমি 12 মাহে চৰকাৰী কৰ্মচাৰীক আমি 1 তাৰিখে দৰমহা দিব পাৰোঁ, অসমৰ ডিএ কেন্দ্ৰীয় চৰকাৰৰ লগত সমান। ভিডিঅ' ৰিপৰ্ট, নিউজ লাইভ।